অবহেকত গালৰিছে ডিব্ৰুগড় আৰক্ষীৰ ভীম ৰজকৰ মৃত্যুৰ দুটা সপ্তাহৰ পাছত হাৰ পাইছে ডিব্ৰুগড় আৰক্ষী এটা ঘটনাৰ এজাহাৰকাৰী ভাষ্য গ্ৰহণৰ বাবে ভীম ৰজকৰ ভাতৃ আৰু নবৌৱেকক তলব কৰা হৈছে আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত উপস্থিত হৈছে ভীমৰ ভাতৃ লগতে নবৌৱেক সিআইডিৰ আইজিপি সংযুক্ত পৰাহৰৰ অভিযানৰ পাছতহে গালৰিছে এছপি লগতে এডিশ্যনেল এছপি ND24 বাতৰিৰ পাছতে অভিযান চলাইছিল সংযুক্ত পৰাহৰে জিলা আৰক্ষীয়ে খবৰ নিদিয়াকৈ গোপনে চলাইছিল অভিযান ঘটনাৰ তিনিগৰাকী সাক্ষীৰ সাক্ষ্য গ্ৰহণ আইজিপি সংযুক্ত পৰাহৰে আমি ND24 এই খবৰৰ সন্দৰ্ভত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ বিশেষকৈ জ্যেষ্ঠ সাংবাদিক বিমল ফুকন মহন্তৰ জৰিয়তে এই খবৰ আমি আপোনালোকক জনাইছিলোঁ আৰু এইগৰাকী ভীম ৰজকৰ মৃত্যুৰ পাছত জিমখানা ক্লাবৰ বহুখিনি কথা বতৰা ওলাইছিল জিমখানা ক্লাবত কেনেকৈ এই ব্যক্তিগৰাকীক পৰিকল্পিতভাৱে হত্যা কৰা হৈছিল তেনে যিসকল লোকে সন্দেহ কৰিছিল তেওঁলোকৰ ভাষ্য আমি আগবঢ়াইছিলোঁ আৰু দীৰ্ঘদিন ধৰি জিমখানা ক্লাবত কি চলি আছিল এই কথাখিনিও আমি আপোনালোকক জনাইছিলোঁ পূৰ্বতে এই গোটেই ঘটনাটোৰ এতিয়া অৱশেষত আৰক্ষীৰ এতিয়া গা লৰিছে ND24 ধাৰাবাহিক সেই বাতৰিৰ পাছত অভিযান প্ৰক্ৰিয়া আৰম্ভ কৰিছে সংযুক্ত পৰাশৰে খুব গোপনে আৰম্ভ কৰিছিল অভিযান প্ৰক্ৰিয়া জিলা আৰক্ষীক খবৰ নিদিয়াকৈ গোপনে অভিযান প্ৰক্ৰিয়া চলাইছিল আইজিপিগৰাকী আৰু অৱশেষত গোটেই ঘটনাৰ এতিয়া তদন্ত প্ৰক্ৰিয়া খুব ক্ষিপ্ৰতাৰে চলিছে আমি ক'ব পাৰোঁ যে তেওঁলোকৰ গা লৰিছে এতিয়া ডিব্ৰুগড় আৰক্ষীৰ ভীম ৰজকৰ মৃত্যুৰ দুটা সপ্তাহৰ পাছত সাৰ পাইছে ডিব্ৰুগড় আৰক্ষী প্ৰকাশ কথা পাতিছে বোলে ভাবি ভীম চাইলেণ্ট হৈ আছে ভীমৰ কিবা ক্ৰিটিকেল কেছ আছে আপুনি ক্ৰিটিকেল কেছ আছে চাইলেণ্ট হৈছে কেলে ক'ত আছে কিবা হ'ল নেকি নাই একো হোৱা নাই মেডিকেল চেডিকেল আছে তুমি মোক ঠিকনাটো কোৱা মই ল'ৰাটোলৈকৈ যাম নাই মেডিকেলত নাই জ্যোতিনগৰ আছে ভয়াক পঠিয়াই তেতিয়া বয়সীয়া মানুহ কৈছে এই মাইকী মানুহ ইয়াত নাই কাম নাই বোলে মাইকী মানুহক নক'বি একো মাইকী মানুহক আহিব দৰকাৰ নাই ইয়াত তেনেকুৱা কৈছে সঞ্জীৱ চুৰ হ'ব পাৰে মানে অলপ বয়স মই এতিয়া দেখাও নাই নামে শুনিছোঁ তাৰপাছত মই তেওঁক ফোন কৰিলোঁ কেনেকুৱা কথা আছে ভীম আকৌ জ্যোতিনগৰ শচীন কেছৰ অফিচত আছে ভীমে বোলে চাইলেণ্ট হৈছে কিবা এটা ক্ৰিটিকেল কেছ আছে আপোনাক মাতিছে তেতিয়া তেওঁ গ'ল এইবোৰে ক'লোঁ আৰু শচীন কেছৰীয়া তাত তেওঁ কৈছে আমাৰ বোলে ইতনা পাৱাৰ হে হাম তোমালোকে সৰক মে লা সকতা ঘৰ আপোনাৰ নাম কৰোৱা সকতা হে তোমালোকে জেল মে সবক দে সকতা হে তোমালোকে সৰক মে লা সকতা হে লৰকা বাচ্চা সবক হম উঠোৱা সকতা হে যেনেকৈ ই কৈছে তেনেকৈ কৈছোঁ মই কাছাৰীয়া অফিচত যেনেকৈ মোক কৈছে তহঁতক গোটেই ৰাস্তা টাইম দিম ঠিক আছে তাৰপাছত তহঁতক গোটেইখিনি ৰাস্তাত আনি তহঁতৰ ঘৰ চৰ চব চিল কৰি দিম আমি লৈ ল'ম এইবোৰ কথা কৈছে ল'ৰা ছোৱালী চবকে জেলত পঠিয়াম থানাত পঠিয়াম সেইবোৰ দম দিছিলে বহুত দম দিলে মানে মই ভুল কৰাৰ নিচিনা কৰিলোঁ সেইকাৰণে চাইনো মই মাৰিলোঁ মেডামক চব কথা ক'লোঁ সেইখিনি কাৰণে মানে যেনেকৈ মেডামক ক'লোঁ আপোনালোককো আগতে যেন সেইবোৰে কোৱা হৈছে মেডামকো ডিটেইলখিনি ক'লোঁ আজিলৈকে ইমান ডাঙৰ ঘটনা হৈ গ'ল না আজিলৈকে কাৰোবাক এৰেষ্ট কৰিলে না আমাৰ নিচিনা সৰু আম মানুহ থকাটো ইমান ডাঙৰ ঘটনা ঘটি আহি বুলি অঁ দিম দিম অচিৰ ওপৰত দিম কিন্তু একো একশ্যন নল'লে আমাক আমুক মাৰিলে মোৰ ল'ৰাটোকতো বহুত মাৰিলে এনেকুৱা ছাল মাৰিলে অচিয়ে মানে আমৰ পিনে নাই সিহঁতৰ উকিলৰ নিচিনা সিহঁতৰ সেইদিনা ৰিয়েক্ট কৰিছে কেছ দিম মানে সিহঁতৰ লগততো মই কেছ খেলিব নোৱাৰোঁ চব ৰাইজে যদি লাগি আহে মোৰ লগত লগ দিয়ে তো ওপৰলৈ চাট দিলে কেছ দিম মেলি আপোনালোকৰ লগ লাগে ৰাইজৰ লগ কেলে মই তেনেকুৱা মানুহৰ লগত আমি কেছ কৰিলে জিকিব নোৱাৰোঁ কেলে বহুত ডাঙৰ ডাঙৰ মানুহ সিহঁতি মোক আজি সদৰ থানাৰপৰা কোনোবা পুলিচ আহিলে তেতিয়া মোক থানাত মাতিলে আপোনাৰ মাতি মেলি মই বোলো পুলিচৰ অফিচাৰসকলক মাতিছে তেতিয়া অলপ দেৰি যোৱাৰ পাছত বাইদেউ নাছিলে মই ৰখিলোঁ তেওঁ বোলো কোনোবা অফিচাৰে কথা পাতিব বুলি অলপ ভয় ভয়ো নিচিনা লাগে মোক পুলিচৰ বিশেষ কথা শুনিলে তেতিয়া না বোলে CID ব্ৰাঞ্চৰ বাইদেউজনী মোক ওচৰত আকৌ কল কৰি আপোনালোকে ক'ত আছে আৰু ওচৰত কাৰোবাক সুধি লওক মানে অফিচটো মানে ছাইডতে সদৰ থানা ছাইডতে মাতিলে তাত গ'লোঁ বাইদেউ বহুত ধুনীয়াকৈ বহালে বহি মেলি চব কথা ডিটেইল ল'লে কেনেকৈ কেনেকৈ আপোনালোকে গম পালে কেতিয়া হৈছিলে ঘটনাখিনি সেইবোৰ ক'লোঁ যেনেকৈ ষ্টাৰ্টিঙত আপোনাৰ জুন মাহৰ পৰা 18 তাৰিখৰ পৰা ভাইটিটো গধূলি 6টাত ঘৰৰ পৰা ধুনীয়াকৈ যেনেকৈ চাহো খাই আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।